আমাৰ লগত আছে নন্দিতা গাৰলোচা আমি খুদিবলৈ চেষ্টা কৰিম প্ৰথমবাৰৰ বাবে এই ডিষ্ট্ৰিক্টৰ মহিলা মন্ত্ৰী বাইদেউ প্ৰথমে শুভেচ্ছা জনাইছোঁ আপোনাক কেনেকুৱা প্ৰথম প্ৰথমবাৰৰ বিধায়ক হৈ আপুনি মন্ত্ৰিত্বৰ দায়িত্ব লাভ কৰিছে আ চেলেঞ্জিং ওৱান এণ্ড ফিলিং ব্লেছড এণ্ড হেপ্পি হয় আৰু যিখন যি ঠাইৰ পৰা আহিছে প্ৰাকৃতিক দুৰ্ঘটনা ৰিচেণ্টলি হৈ গৈছে এতিয়া যেনেকৈ মন্ত্ৰিত্ব লাভ কৰিছে সুখৰ খবৰ কিন্তু চেলেঞ্জো বহুত আছে হয় আমাৰ তাৰে খালি প্ৰাকৃতিটো নহয় লাষ্ট 20 ইয়াৰ্ছৰ পৰা মন্ত্ৰীটো নাছিলে সেইকাৰণে মানে বহুত পিছফালে গৈ এনেকুৱা ইট হেজ বিকাম মানে লাইক বহুত পিছফাই পিছাই গ'ল ন ইট বিকেম বেকৱাৰ্ড চ' লেট মি চি হাউ ইট কামছ ইন দ্য নেক্সট ইয়াৰ আৰু দেখা গৈছে যে আপুনি মই আকৌ কৈছোঁ যে প্ৰথমবাৰৰ বিধায়ক ক'ৰবাত আপুনি ভাল কাম কৰিবলৈ চেষ্টা কৰিছে ক'ৰবাত ভাল কামৰ পুৰস্কাৰ পায় মুখ্যমন্ত্ৰীৰ বাছি বাছি আপোনাক বহুতৰ মাজৰ পৰা আজি মন্ত্ৰিত্ব হিচাপে হৈছে পাৰফৰ্মেঞ্চৰ পুৰস্কাৰ কেনেকুৱা লাগিছে I tried my best moy kom I tried my best I did not outsource anybody I tried my best on my own kintu koa je enoko koa hoye je montri hobole bahut source lage bahut kiba kibi lage khomota rakhi tar majot apuni nije nije pai gol nijor kamor bodli hetu hetu he parampara keno ka pai hetu parampara hard work and honesty হাৰ্ড ৱৰ্ক এণ্ড অনেষ্টি মানে সেইটো নিশ্চয় উৎসাহ দিব বাকী সকলোকো ক'ব গোটেই পাৰ্টি ৱৰ্কাৰ হওক বা সকলোকে হাৰ্ড ৱৰ্কে ক'ৰবাত কাম কৰে ৰাজনীতিতেও কাম কৰে সেই কথাটো ভাবিছেনে এতিয়া আই উইল চে হাৰ্ড ৱৰ্ক এণ্ড কনচিষ্টেঞ্চি এণ্ড অনেষ্টি পেচ অফ অনাগত দিনত যিটো চেলেঞ্জ আপোনাৰ আমাৰ আপোনাৰ ঠাইখনৰো চেলেঞ্জ যি প্ৰাকৃতিক দুৰ্ঘটনা হৈছে সেইটো কেতিয়া মন্ত্ৰী হিচাপে আৰু অধিক ক্ষমত কেনেদৰে ডিমা হাছক লৈ বা সমগ্ৰ অসমক লৈ কি পৰিকল্পনা আপোনাৰ ডিমা হাছক ৰিচেণ্টলি কালি নিউজত পালে আপুনি এইচ এছ এল চি ৰিজাল্টটো ছেকেণ্ড পালোঁ আৰু আশা কৰিম আমাৰ ডিষ্ট্ৰিক্টত চব ডিপাৰ্টমেণ্টত আগত যাবলৈ সেইটো ঠিক আছে মহিলাসকলৰ বাবেও বাৰ্তা মহিলা সবলীকৰণৰো এটা বাৰ্তা সেইটো মই ক'ব নোৱাৰোঁ ধন্যবাদ জনাইছোঁ এয়া আছিল নন্দিতা গাৰলোচা আৰু প্ৰথমবাৰৰ বাবে মহিলা পাহাৰৰ পৰা মহিলা মন্ত্ৰী